Pari rakot jengke next level asil bikas dal dokan ya tuh disa bikas dai dokan terus waktu itu muhur hing itu apa monoi kumbai tuh bias ya kore hun kalte elan nida baik bu. Hello everyone, sekarang saya cakap punya lagu mau di YouTube channel lo. So mana dua kali pengkol video itu disu lo tuh apunya ke sabo bu di nomor pengkol video itu disu tuh asli gue suka balon hoba mana maki bar barane apunya ke nol bar video disitu gue video hokolot gue dangor mela dangor kibab lu boleh bunuh eru maki bar hoba tuh buat nam tuh kau hoba tuh asli usia last day asli usia 28 ফেব্রুয়ারি আৰু আজি যিহেতু ফেব্রুয়ারির লাষ্ট ডে আৰু লগতে আজি মানে মাখি বাৰ হবাৰ লাষ্ট ডে তো বলক তেনে হলে আমি প্ৰথমে যাওঁ মাখি বাৰ হবা লৈ কে আজি আপনি কুৰ্সি কি পেটি বান লো মহাসম বিগড়নে ৱালা হে বিগড়েগা মহাসম জৰুৰ বিগড়েগা লেকিন হামগো তেল ভৰা নাই কিউকি মানে তেল ভৰাবা লাগিব কাৰণ এটো লাষ্ট ডে তেল দিব মানে ইয়াৰ পিছত আৰু তেল দিব নাপাম আমি মাখি বাৰ লাগি তো তেলটো ভৰি লওঁ হৈ গ'ল তেল চেল ভৰোৱা আৰু চিধা এতিয়া মাখি বাৰ হবালৈকে যাব লাগে আহিবলৈ একদম মাখি বাৰ হবা মানে এইফালে চব পুৰা একদম কাপোৰ চাপোৰ আদি সকলো একদম পুৰা একদম আছে লাইট চাইট আছে তো এইফালে ইমান এতিয়া ভিতৰলৈ সোমাম ভিতৰলৈ সোমালে ভাল লাগিব তেতিয়া মাখি বাৰ হবা হবা ফিলিংছ এটা আহিব তো একদম পুৰা মানে নলবাৰী জিলাত ডাঙৰ হবা একদম পুৰা একদম লাইট চাইট চক ভিতৰলৈ সোমাই যাওঁ আমি পুৰা একদম মিউজিক মানে চক এইফালে আহিবলৈ একদম এইখন লিখাই আছে মাখি বাবা বা হবা মহোৎসৱ এইফালে চক পুৰা একদম তো মানে এইফালে চক একবাৰ শুকে দক এবাৰ শুকে দক ভূপালী সন্ধ্যা নামিলে কোঠালি ঈদ দিলে বতৰা তুমি অহা পদূলি ঈদ মনৰ কোমল পাতৰ হৰাই উলগেৰে দিলাহি মনৰ কোমল হে কি গাই আছো মই চক মানুহ চক এইফালে মানে লাহে লাহে মানুহ আহি আছে পুৰা একদম মানে ইয়াতে একদম মানুহে মানুহ মানুহে মানুহ অকণমান দেৰিকে ইয়াতকৈ বেছি মানুহ আহি যাব মানে এই জাষ্ট মানে মানুহ আহা আৰম্ভ কৰিছে কাৰণ আজিকালি মানুহবোৰ চব ৰাতি আহে ন তো পুৰা একদম তো পুৰা মানে একদম মানুহে মানুহে মানুহ তো মানুহ যে আহিছে ধুনীয়া আৰু আৰু এইবোৰ মানে দেৰিকে আৰু আজি লাষ্ট ডে যিহেতু আজি একদম মানে আজি ৰাষ্ট্ৰীয় ছদিন নাই আৰু আজি নাছিলে তো সেই গতিকে আজি পুৰা মানুহ হ'ব সেইফালে চব খালী সেইফালে জাগা মানে মানুহ আহি আছে আৰু লাহে লাহে এইফালে পুৰা একদম ফাৰ্নিচাৰ কোনোবাই যদি বিয়া চিয়া কৰে সোনকালতে এলা নিব পাৰিব এইগিলা একদম পুৰা যদি আমাৰ যদি বিয়া আহি আছে তেতিয়াহ'লে এটা নিব পাৰিব দোকান থাকিব কেইদিন চাৰিদিনমান আৰু তো মানে এই আৰু ফাৰ্নিচাৰ এইফালে কোনোবা কোনোবি নিছে এইফালে পুৰা একদম মানুহ এইফালে দোকান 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 মানুহ চকুৰি চব আছে আৰু ইয়াতো সৰ্থেবাৰী হবাৰ দৰে একেই বস্তু মানে জাগাত প্ৰতিটো ঠাইত বেলেগ বেলেগ থাকে য'ত ইয়াত একদম কাপোৰে মানে ইয়াত চব কাপোৰ আপোনাৰ যিমান দূৰলৈকে চাই ইয়াত কাপোৰে দেখিব ইয়াত চক ইয়াতে দাম লিখাই আছে 200 টকা 150 টকা এনেকৈ পুৰা 200 টকা এনেকৈ পুৰা একদম দাম লিখাই আছে বাপ্পা ঐ কিবাকে অংগু দে মানে এনে কি হৈছে জাগাগেলা চেম চেম মানে ইফালে যদি হ'ব ইফালে একে একে বা ইফালে গ'লে একে একে মানে চবতে একে একে দোকান একে একে হেৰি তো চেম চেম জাগা সেইকাৰণে কিবা আমাক খেলি মেলি মানে আমাৰ গুৱাহাটী ফেঞ্চিব ধাৰণ গুৱাহাটী ফেঞ্চিব ধাৰণ চেম চেম গলি যেন পায় ইয়াতে একদম পুৰা চেম চেম আৰু এইফালে মেইন মন্দিৰটো তো ইয়াতে সেৱা সেৱা কিবা এটা কৰিলোঁ আৰু একদম আৰু এইটোৱে হৈছে মাখি বাৰ হবাৰ সভা মন্দিৰ এই মন্দিৰটোৰ ওপৰত নিৰ্ভৰ কৰি এই বিখ্যাত সভাখন হয় আৰু মন্দিৰটোৰ সন্মুখতে আছে ইয়াত ষ্টেজখন মানে ইয়াত আজি কিবা গায়ক চায়কো আছে বোলে আৰু এইফালে লিখাই আছে যে মাখি বা হৰি মন্দিৰ একদম পুৰা সেৱা সেৱা কৰি ল'লোঁ আৰু এতিয়া আমি আনন্দ বজাৰ যাম মানে মীনা বজাৰ বুলি কয় মানে য'ত চকৰি তকৰি থাকে আৰু আনন্দ মেলা যায় আছো বলক তো আহি পালো এইফালে আনন্দ মেলা অৰ্থাৎ মীনা বজাৰ মনৰ কোমল পাতল হৰাই উলগেৰে দিলোহি এইছ কি যে মাৰিলহি মন মোহি নীলা এইছ কি যে মাৰিলহি মন মোহি নীলা আৰু চক এইফালে ইয়াতো দেখিছোঁ নেক্সট লেভেল নলবাৰী ৰাসত যেনেকে নেক্সট লেভেল আছিল বিকাশ দাৰ দোকান ইয়াতো দিছে বিকাশ দাই দোকান তো আজিকালি বিকাশ দাই বেপাৰত ধৰি গৈছে নেক্সট লেভেল আপা ঐ বিকাশ দাই আজিকালি দোকান দিয়া বেছি তো ইয়াতে গৰম গৰম চিকেন তন্দুৰী পাব মানে নেক্সট লেভেলত মানে বিকাশ দাৰ দোকানত আৰু তো এইফালে আনন্দ মেলাৰ পৰা এতিয়া মানে আহিলোঁ আমি পুৰা একদম মানে কি বুলি কয় বাণিজ্য মেলা ন তো বাণিজ্য মেলাত আহিছোঁ মানে এটা বাণিজ্য আৰু বেপাৰ বাণিজ্যৰ কাৰণে এখন মেলা থাকে তো এইফালে চক চেণ্ডেল আছে এইফালে আপোনাৰ কাপোৰ চাপোৰ আছে এইফালে পুৰা একদম চব আছে যিহেতু বাণিজ্য মেলা মিক্স থাকিব এইফালে কাপোৰ আছে 100 নিজৰে দোকান আছে আৰু বেলেগ কাপোৰ কিয় লাগে তো এইফালে এইখন হৈছে বাণিজ্য মেলা অ' দাদা কি বস্তু হে হা অ' বনৰীয়া বস্তু
চকচু কি বস্তু উলিয়ে দিছে এইফালে কাংখি টাংখি আছে শঙ্খ ইফালে চক এইটো মহৰ শিং এইটো পেঁপা বনুই আপাওয়ে বস্তু ইফালে এইবিলাক খৰাত তলত যি থৈ ভৰিত সেইটো এইবাৰ লাহেকৈ থৈছোঁ তক সেইফালে চক কি কি বস্তু উলিয়াইছে ইয়াতে বুনিটা কিবা উলিয়াই দিছে বস্তু চকে হে মাৰি ইফালে আছে বাকচৰ দোকান মানে আজিকালি বাকচ নাপৱে হৈছে আজিকালি চব মানে গোদৰেজ চকে থৰে দিন আহি গৈছে এই চব কথাইতো ইয়াতে বাকচ আছে আৰু বাকচ পাব আৰু এতিয়া আহিলে কিছু এতিয়া আহোমৰ ক'ত আমি যামে মানে আজি শেষে আৰু ৰাতি ৰাতি শেষ হ'ল আজি বিদায় লিখা আৰু প্ৰথমতে কৈছিলোঁ না কুৰ্চি কি বেটি বান লওঁ কিয় কি মৌচম বিগাৰনে পেলাই চক মৌচম পূৰা একদম বিগৰিয়ে গ'ল মানে চক এই পৰিস্থিতিত মই ভিডিঅ' বনাই আছোঁ তো এইফালে পূৰা একদম মানুহেই মানুহ মানুহেই মানুহ কিমান চাব আৰু মাখি ভাৰ হ'বা শেষ টাইমত দুই দুকাপ চাহ খাই লওঁ টি মেজিকত তো দুই দুকাপ চাহ খাই লৈ পূৰা একদম বাই বাই দিলোঁ দিয়ক মাখি ভাৰ হ'বাক তো টাটা বাই বাই মাখি ভাৰ হ'বা ফাইনেলি আহিলোঁ মাখি ভাৰ হ'বা চাই মানে বেছি দেৰি নাথাকিলোঁ তাত ঘৰৰ ফালে মা অকলে থাকে দেউতাৰ মানে আজি দোকানৰ পৰা আৰু কিবা খানা আছে তালৈকে যাব তো এইখিনি আছিল আজি ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে এই ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাব তেনেহ'লে আজিলৈ বাই বাই ধন্যবাদ এণ্ড জয় অসম আৰু সদায় নিজৰ নিজৰ খেয়াল ৰাখিব আৰু ভাৰতক জীয়াই ৰাখিব।